এনি প্ৰিমিয়াৰ নিউজৰ নিশাৰ বাতৰিলৈ আপোনালোকক স্বাগতম জনাইছোঁ। কাৰ্বি আংলং জিলা আয়ুক্ত মধুমিতা ভাগৱতী আজি ডিফুস্থিত আৱৰ্ত ভৱনত সংবাদ মাধ্যমৰ আগত কয় যে নিৰ্বাচন আয়োগে ঘোষণা কৰা মতে তিনিতৰপীয়া নিৰ্বাচনৰ দ্বিতীয় পৰ্যায়ত ডিফু লোকসভা সমষ্টিৰ ভোটগ্ৰহণ অনুষ্ঠিত হ'ব অহা 26 এপ্ৰিলত। ইয়াৰ বাবে বিভিন্ন দলৰ উপক্ষেপিত প্ৰাৰ্থীসকলে অহা 28 মাৰ্চৰ পৰা 4 এপ্ৰিলৰ ভিতৰত মনোনয়ন দাখিল কৰিব পাৰিব। জিলা আয়ুক্তগৰাকীয়ে আৰু জনোৱা মতে সমগ্ৰ নিৰ্বাচনৰ বাবে কাৰ্বি আংলং জিলাৰ 3টা সমষ্টিৰ ডিফু, হাওৰাঘাট আৰু বোকাজানৰ মুঠ 512,000 ভোটাৰে ভোটদান কৰিব। আনহাতে যিসকল লোকে এতিয়াও নিজৰ নাম ভোটাৰ তালিকাত অন্তৰ্ভুক্ত কৰা নাই তেওঁলোকে ভোটগ্ৰহণ অনুষ্ঠিত হোৱাৰ 10 দিন আগলৈকে তেওঁলোকৰ নাম অন্তৰ্ভুক্ত কৰিব পাৰিব আৰু এই প্ৰক্ৰিয়াত জড়িত হ'বলৈ জিলা আয়ুক্তগৰাকীয়ে ৰাইজলৈ আহ্বান। দৰং, ওদালগুৰি, ডিফু, কৰিমগঞ্জ, শিলচৰ, নগাঁও এইখিনি কৰিছে। আমাৰ 28 তাৰিখৰ দিনা আমি নটিফিকেশ্যন দিম। 4/4 আমাৰ লাষ্ট ডেট অফ ফাইলিং অফ নমিনেশ্যন, 5/4 আমাৰ স্কুটিনি হ'ব সেয়া নমিনেশ্যন পেপাৰ, আৰু 8/4 আমাৰ এই লাষ্ট ডেট অফ উইথড্ৰল হ'ব। আৰু ডেট অফ পোল হৈছে 26/4, তাৰমানে 26 এপ্ৰিলত আমাৰ ডেট অফ পোল হ'ব। কাউণ্টিঙৰ ভোট হ'ব 4/6, আৰু ডেট বিফৰ হুইচ দি ইলেকশ্যন শ্বেল বি কমপ্লিটেড এণ্টায়াৰ প্ৰচেছ অফ ইলেকশ্যন কামছ টু এন এণ্ড অন 6/6/2024। এইখিনি হৈছে শ্বিডিউল অফ ইলেকশ্যন। আপোনালোকে গম পাইছে যে আমাৰ ট'টেল ভোটাৰ আছে গোটেই ডিষ্ট্ৰিক্টখনত বোকাজান চাব ডিভিজন বুলি 5,12,000, আৰু আউট অফ হুইচ 3,62,000 আমাৰ ডিফু আৰু হাওৰাঘাটত পৰিছে। এইখিনি আমাৰ, আৰু আমি যে পলিং পাৰ্চনেল যে আমি যিমানখিনি ড্ৰাফ্টেড কৰি আছোঁ ইনক্লুডিং মাইক্ৰ' অবজাৰ্ভাৰ, সেইখিনি হ'ল 2212, 2211 পলিং পাৰ্চনেল আমি মেল পলিং পাৰ্চনেল, আৰু লগতে 142 আমাৰ ফিমেল পলিং পাৰ্চনেল আমি ড্ৰাফ্ট কৰিছোঁ, আৰু 2354 ইজ দি ট'টেল পলিং পাৰ্চনেল ৰিকুৱাৰ্ড। তাৰ লগত আমি পুলিচ পাৰ্চনেল দিছোঁ 2144 আমাৰ যিখিনি আমাৰ পুলিচ পাৰ্চনেল যিখিনি আমাৰ 448 চেণ্টাৰত যাব সেইখিনি হ'ল 2144। আৰু পুলিচৰ ক্ষেত্ৰত আপোনালোকে জানে CAPF চেণ্ট্ৰেল আৰ্ম ফৰ্চেছ, ষ্টেট আৰ্ম পুলিচ আৰু ডিষ্ট্ৰিক্ট পুলিচ, এই গোটেইখিনি হোমগাৰ্ড, এই গোটেইখিনি ইয়াত ইনক্লুডেড আছে। এতিয়া ফৰ্ম 6 যোৱাকালিৰ পৰা অকল ফৰ্ম 6হে ল'ম, তাৰমানে কাৰোবাৰ যদি নাম নাই নতুনকৈ সেই ফৰ্মহে আমি ল'ম, কিন্তু 7-8 বাকীখিনি ফৰ্ম লোৱা কিন্তু যোৱাকালিৰ পৰা বন্ধ হৈ গৈছে। আৰু 6 আমি কেতিয়ালৈকে ল'ম, লাষ্ট ডেট অফ নমিনেশ্যনলৈকে ল'ম, কিন্তু যিহেতু 10 দিন লাগে তাক প্ৰচেছ কৰিবলৈ, চ' লাষ্ট ডেটৰ 10 দিন আগলৈকে আমি ল'ম, তাৰমানে 24 10 দিন যদি সেনেকৈ চাওঁ 24 এপ্ৰিললৈকে আমি সেই ফৰ্ম 6 যাৰ নতুন নাম ভৰ্তি কৰিবলৈ আছে, যাৰ নাম নাই সেইখিনি চলি থাকিব। এতিয়া আমি আহোঁ আপোনালোকক অন প্ৰিপেয়াৰডনেছ, আপোনালোকৰ শ্বিডিউলটো ক'লোঁ, অন প্ৰিপেয়াৰডনেছ আমাৰ যিখিনি চেল আহিছে গঠন হৈছে সেই চেলৰ ওপৰত মই ক'ব বিচাৰিছোঁ। আমাৰ ফাৰ্ষ্ট ৰাউণ্ড অফ ৰেণ্ডমাইজেশ্যন হৈ গৈছে পলিং পাৰ্চনেলৰ, কোন মানুহ প্ৰিজাইডিঙত আহিব, পলিঙত আহিব, সেইমতে সেই ফাৰ্ষ্ট ৰাউণ্ডত আমি কৰা হয়। সেই ফাৰ্ষ্ট ৰাউণ্ডত তেখেতসকলক আমি কেতিয়াও সমষ্টি বা হেৰিত পলিং হেৰিত আমি জনোৱা নহয়। তে সেই ফাৰ্ষ্ট ৰাউণ্ডত আমাৰ হৈ গৈছে 120% ষ্ট্ৰেংথ থাকি আমি পলিং পাৰ্চনেলখিনিক এতিয়া বৰ্তমান আমাৰ ট্ৰেইনিং দি আছোঁ। আজি আমাৰ ফাৰ্ষ্ট ৰাউণ্ডৰ ট্ৰেইনিং আজি কমপ্লিট হৈছে, আজি মহিলাসকলৰ ট্ৰেইনিং এতিয়া আমাৰ কলেজত, ডিফু কলেজত চলি আছে। ছেকেণ্ড ফেজ অফ ট্ৰেইনিং আমাৰ হ'ব প্ৰিজাইডিং ফাৰ্ষ্ট পলি হ'ব 3rd April to 6th April, আৰু ফাইনেল ফেজ অফ আমাৰ ট্ৰেইনিং হ'ব 17 April, 18, 19, 20 April। আৰু ইয়াতে ডিফু LSCত আমাৰ 12টা অল ওমেন পলিং ষ্টেচন থাকিব। তাত মানে অল ওমেন মানে কি, সেই পলিং ষ্টেচনকেইটাত যিখিনি আমাৰ প্ৰিজাইডিং পলিং হ'ব অল ওমেন হ'ব, আৰু তাত যিখিনি ফৰ্চেছ থাকিব তেখেতসকলো ওমেনে হ'ব। আৰু হাওৰাঘাট সমষ্টিত আমি তেনেধৰণৰ আমি 8টা পলিং ষ্টেচন আমি আছে, আৰু এবাৰ এটা ইনষ্ট্ৰাকশ্যন আছিল যে ইয়াং অফিচাৰ দি পেলাই মানে পলিং ষ্টেচন বা ইয়াং পিপুল, কাৰণ কমিশ্যনে খুব গুৰুত্ব দি আছে ইয়াং ভোটাৰক কেনেকৈ হেৰি কৰিব পাৰি, সেইকাৰণে ইয়াং অফিচাৰ দিও আমাক
পলিং ষ্টেচন দিব দিছে। আমি দুটা মহিলা পলিং ষ্টেচন, আমি ইয়াং মানে লেছ দেন 30 ইয়াৰ্ছ অফ এজৰ আমি দুটা আমি চিলেক্ট কৰিছোঁ। সেইমতে হ'ব পি ডব্লিউ ডি মেনেজ আমাৰ ইয়াতে নাই। পি ডব্লিউ ডি যদিও আমাৰ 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 ডাটা বেছত আছে, তেখেতসকলৰ কনচেণ্ট লৈহে আমি এটা পি এছ অল মেনেজ অনলি বাই পি ডব্লিউ ডি পিপল কৰিব পাৰি। কিন্তু যিহেতু আমি তেখেতসকলৰ কনচেণ্ট ভালকৈ নাপালোঁ, গতিকে আমি সেইটো বাদ দিলোঁ। কিন্তু এট দি চেম টাইম আমাৰ ইয়াতে কিন্তু পি ডব্লিউ ডি মানুহ উইথ কনচেণ্ট বেলেগৰ লগত কিন্তু ডিউটিত আমাৰ আছে। আজিও ধৰক মই দেখি আহিছোঁ এনে তেনেকৈ ধৰণৰ আছে। তাৰোপৰি আপোনালোকে জানে যে আমাৰ নমিনেশ্যন চেল আমাৰ গঠিত হৈছে। নমিনেশ্যন আমি 28 তাৰিখৰ পৰা আমি ল'ব পাৰিম আৰু আমাৰ ইয়াত নমিনেশ্যন পেপাৰ বৰ্তমান আমাৰ ডি চি অফিচত এভেইলেবল। যিসকল কেণ্ডিডেট আছে তেওঁলোকে ইয়াৰ পৰা ল'ব পাৰিব। দেন এগেইন দেৰ ইজ এ ইভিএম মেনেজমেণ্ট চেল। ইভিএম আপোনালোকে জানে যে এজ পাৰ শ্বিডিউল আমাক ইচিআই দিব, সেইমতে যে শ্বিডিউল মতে আমি ইভিএমৰ ৰেণ্ডমাইজ হ'ব। ৰেণ্ডমাইজ হোৱাৰ পিছত আমি ডিফাৰেণ্ট পি এছ ডিফাৰেণ্ট কনষ্টিটুৱেঞ্চি এইখিনি তিনিটা ফেজত দুটা ফেজত ৰেণ্ডমাইজ হ'ব। সেইমতে সেইখিনি আমি গম পাই যাম। আৰু অল দিছ এই যে ৰেণ্ডমাইজেশ্যন হয় ইভিএমৰ, কোনটোৰ ইভিএম ট্ৰেইনিঙত গ'ল, কোনটো ইভিএম এৱেৰনেছৰ কাৰণে আছে, কোনটো সমষ্টিৰ কাৰণে আছে, পি এছ পৰ্যন্ত আমি পলিটিকেল পাৰ্টীৰ সন্মুখত কৰোঁ আৰু তেওঁলোকক লিষ্টটো প্ৰভাইড কৰোঁ। গতিকে এই যে লিষ্টটো প্ৰভাইড এইকাৰণে কৰা হয় তেওঁলোকৰ মনত কোনো ডাউট নাথাকে, কোনটো তেওঁলোকে গৈ পেলাই চেক কৰি চাব পাৰে। অন দ্য ডে অফ পোল অলছ তেওঁলোকৰ এজেণ্টে চাব পাৰে যে সঁচাকৈ পি এছ নাম্বাৰ 1ত সেই আগতে ডিটাৰ্মিন কৰা ইভিএমটো আহিল নে নাহিল। তাৰোপৰি এনেকুৱা কথা হয় যে আমাৰ ছেক্টৰ জোনেলসকলৰ হাতত ইভিএম থাকে, কেতিয়াবা মানুহে বুজি নাপায়। গতিকে আপোনালোকৰ যোগেদি আমি এইটো এৱেৰনেছ আনিব বিচাৰিছোঁ যে ছেক্টৰ জোনেলৰ হাতত ৰিজাৰ্ভ বুলি লিখি থোৱা ইভিএম থাকিব, এটা কাৰোবাৰ হাতত এটা থাকিব, কাৰোবাৰ হাতত দুটা থাকিব। সেইটো লৈ মানে কেতিয়াবা মানুহে বুজি নোপোৱাৰ ফলত কিছুমান হুলস্থুলৰ এটা পৰিৱেশৰ সৃষ্টি হয় আৰু ইয়াতে সেই ধৰণৰ আগৰ ইনষ্টেঞ্চ আছে। গতিকে এইবাৰ আমি আগতেই কৈ দিব বিচাৰিছোঁ। আৰু সেই পাৰ্টিকুলাৰ কোন ছেক্টৰ অফিচাৰ হাতত কোনটো ইভিএম থাকিব সেইটো আমি পলিটিকেল পাৰ্টিক প্ৰভাইড কৰি থওঁ, তেওঁলোকে সকলোখিনি জানে। এক্সপেণ্ডিচাৰ মনিটৰিং চেল আমাৰ হৈছে, তেখেত তাৰে আমাৰ এ ডি চি ইনচাৰ্জ আছে মনসুৰ আহমেদ। তেখেতে যোৱাকালি আমাৰ নতুন এ ডি চি আহিছে, তেখেতে জইন কৰিছে। ইমান দিন আগতে আমাৰ ডেভিড বৰাই চাই আছিলে। এক্সপেণ্ডিচাৰ মনিটৰিঙৰ ক্ষেত্ৰত জানে যে এক্সপেণ্ডিচাৰ অবজাৰ্ভাৰ আমাৰ ইয়ালৈ আহিব অনলি ডে অফ আমাৰ 28 তাৰিখৰ দিনাখন এক্সপেণ্ডিচাৰ অবজাৰ্ভাৰ এজ পাৰ ই চি আইচ গাইডলাইন আহিব লাগে। তেওঁ আহিব আৰু অহাৰ লগতে তেখেতৰ এক্সপেণ্ডিচাৰ অবজাৰ্ভাৰৰ লগত আমাৰ দুজন এছিষ্টেণ্ট এক্সপেণ্ডিচাৰ অবজাৰ্ভাৰ আছে আৰু তাৰ আণ্ডাৰত এই এক্সপেণ্ডিচাৰ মনিটৰিং চেলটো খুব ইম্পৰ্টেণ্ট দায়িত্ব আছে। তেওঁলোকে এফ এছ টি যিটো ফ্লাইং স্কোৱাড থাকে, এছ এছ টি যিটো ষ্টেটিক ছাৰ্ভিলেঞ্চ টীম থাকে, যিটো ভিডিঅ' ছাৰ্ভিলেঞ্চ টীম আৰু ভিডিঅ' ভিউইং টীম, এই চাৰিটা টীমত ফ্লাইং স্কোৱাডটো আমাৰ তিনিটা ফ্লাইং স্কোৱাড আমাৰ গঠিত হৈছে প্ৰতি সমষ্টিত। এই ফ্লাইং স্কোৱাডৰ ডিউটি হ'ল এনি কাইণ্ড অফ মডেল কোড ভায়োলেশ্যন, এনি কাইণ্ড অফ হেৰি ইন এনিৱেৰ তেওঁলোকৰ যিটো জেগা থাকিব সেইটোত তেওঁলোকে নিজে গৈ পেলাই চাব পাৰে, নিজে গৈ পেলাই সেইটো মডিফিকেশ্যন সেইটো মানে শুদ্ধ কৰিব পাৰে বা ৰিপৰ্টিংটো তেওঁলোকে কৰিব পাৰে। ফ্লাইং স্কোৱাডসমূহ মানে ঘূৰি থাকে আৰু চব সকলো গাড়ীতে তেওঁলোকৰ এইবাৰ জি পি এছ লগোৱা হ'ব। তো আমিও ট্ৰেক কৰিব পাৰোঁ যে একজেক্টলি ধৰক এটা চি ভিজিল যিটো আমাৰ হেৰি আহিলে অবজেকশ্যন আহিলে কোন নিয়াৰেষ্ট ফ্লাইং স্কোৱাডৰ গাড়ীখন আমি আমি গম পাই থাকিম। তেতিয়া আমি সেই তেওঁলোকক ক'ম যে আমুকত এই ধৰণৰ ঘটনা হৈছে, আপুনি তালৈকে যাওক। ফ্লাইং স্কোৱাডসমূহ আমাৰ অলৰেডি গঠন হৈছে আৰু অহাকালিৰ পৰা তেখেতসকল ইনফেক্ট যোৱাকালিৰ পৰাই আমাৰ ইয়াতে ষ্টাৰ্ট হৈছে আৰু আপোনালোকে তেওঁলোকক দেখিবলৈ পাব। আৰু যিটো ষ্টেটিক ছাৰ্ভিলেঞ্চ টীম হয় আমাৰ অলৰেডি এছ পি জনোৱা মতে 14টা নাকা মানে ষ্টেটিক নাকা পুলিচৰ অলৰেডি আমাৰ এই ডিষ্ট্ৰিক্টখনত আছে। কাৰণ আপোনালোকে জানে যে ডিষ্ট্ৰিক্টখনত বহুত পিনৰ পৰা সোমাব পাৰি, এটা হৈছে ডিমাপুৰৰ পৰা আহিব পাৰি, এটা হৈছে গোলাঘাটৰ পিনৰ পৰা আহিব পাৰি, এটা হৈছে পাৰখোৱাৰ পিনৰ পৰা, এটা আমাৰ লামডিং পিনৰ পৰা, এনেকৈ কৰি অলৰেডি পুলিচৰ টীম আছে। ইমান দিন আগৰ পৰাই পুলিচে বহুতখিনি মেটেৰিয়েলছ ধৰক জব্দ কৰিছে, কেছ লিকাৰ ইত্যাদি, সেইটো অলৰেডি চলি আছে। তাৰ লগতে আমাৰ ষ্টেটিক ছাৰ্ভিলেঞ্চ টীম যিটো ই চি আইচ গাইডলাইন মতে আমি গঠন কৰিছোঁ,
সেইটোত এজন অফিচাৰ থাকিব, এজন ফটোগ্ৰাফাৰ থাকিব, ভিডিঅ'গ্ৰাফাৰ থাকিব। এই চাৰ্ভিলেঞ্চ টীমে যিকোনো গাড়ীকে ৰখাব পাৰিব, তেওঁলোকক চেক কৰিব পাৰিব, আৰু মোৰ দেন 50,000 কেছ যদি কাৰোবাৰ হাতত হয় তেনেহ'লে তেওঁলোকে কুৱেশ্যন কৰিব পাৰিব, আৰু যদি ছেটিছফাইড নহয় তেনেহ'লে সেই কেছটো তেওঁলোকে জব্দ কৰিবৰ কাৰণে এখন ডিষ্ট্ৰিক্ট লেভেল কমিটি আছে, তেওঁলোকক জনাব পাৰিব। এইখিনি আমাৰ হৈ গৈছে। ভিডিঅ' চাৰ্ভিলেঞ্চ টীমটোৰ কাম হৈছে কি, ভিডিঅ' চাৰ্ভিলেঞ্চ টীমৰ এতিয়া আমাৰ যিমানখিনি পলিটিকেল পাৰ্টি বা কেণ্ডিডেটে যে মিটিং কৰিম বুলি ক'ব, প্ৰত্যেকটো মিটিঙৰ এটা আমাৰ সুবিধা পৰ্টেল থ্ৰুৱেদি তেওঁলোকে এপ্লাই কৰিব, নহ'লে অফলাইনো যদি এপ্লাই কৰে ডি চি অফিচত আমাৰ পি এফ চিলৈ গ'লেই হ'ল, অফলাইনো এপ্লাই কৰিব পাৰিব। আমি কিন্তু সেইটো আকৌ আমাৰ এটা পৰ্টেলত দি পেলাই আমি সেইটো প্ৰচেছ কৰি তেখেতসকলক পাৰ্মিশ্যনসমূহ দিম, আৰু সেই পাৰ্মিশ্যন দিয়াৰ লগে লগে প্ৰত্যেকখন মিটিং আমাৰ ভিডিঅ' চাৰ্ভিলেঞ্চ টীমে ৰেকৰ্ড কৰিব। ভিডিঅ' চাৰ্ভিলেঞ্চ টীমে এম চি চি ভায়োলেশ্যনটো চাব, কোনোবাই কাৰোবাৰ, আপোনালোকে জানে যে কেণ্ডিডেটসমূহে বেলেগ এজন কেণ্ডিডেটৰ পাৰ্চনেল লাইফ কেতিয়াও এটেক কৰিব নোৱাৰে, বা উইদিন দি ফ্ৰেমৱৰ্ক অফ মডেল ক'ড মানি পেলাই তেওঁলোকে যিখিনি স্পীচ দিছে তাত একো আপত্তি নাথাকে, কিন্তু যদি তেওঁলোকে মডেল ক'ড ভায়োলেশ্যন কৰিছে এই চাৰ্ভিলেঞ্চ ভিডিঅ' চাৰ্ভিলেঞ্চ টীমৰ তাত ৰেকৰ্ড হৈ যাব, আৰু আৰ ঐ বা ডি ঐ এইটো চাব, চাই লগে লগে নটিচ কৰিব লাগিব, আৰু যদি একো নাই তেনেহ'লে সেইটো আমাৰ ৰেকৰ্ডত থাকি যাব। আমি আৰু সেইটো পিছত তেওঁলোকৰ যিটো ইলেকশ্যন এক্সপেণ্ডিচাৰ বেষ্ট অন ডেট ভিডিঅ' আমি ইলেকশ্যন এক্সপেণ্ডিচাৰটো আমি উলিয়াব পাৰিম, তেওঁৰ মিটিংখনত কিমান চকী আছিলে, কিমান টেবুল আছিলে, কেনেকুৱা ধৰণৰ পেণ্ডেল ইউজ কৰিছিলে, মানুহক কি খুৱাইছিলে, এই গোটেইখিনি পইণ্ট অফ ভিউৰ পৰাহে সেই ৰেকৰ্ডিংটো হয়। গতিকে এইটো এটা খুব ইম্পৰ্টেণ্ট কাম আমাৰ মানুহসকলে কৰি থাকে সদায় ইলেকশ্যনত। আৰু তাৰপিছত ভিডিঅ' চাৰ্ভিলেঞ্চ টীমে আহি যেতিয়া ছাবমিট কৰিব, দে ইজ এ ভিডিঅ' ভিউইং টীম। এই ভিউইং টীমে কি কৰে, প্ৰত্যেকটো ভিডিঅ' ভালকৈ চায়, আৰু ভিডিঅ' চাৰ্ভিলেঞ্চ টীমে এটা কিউ শ্বীট বনাই দিয়ে যে এইখন মিটিঙত ধৰক পাৰ্টিকুলাৰ কেণ্ডিডেট এ, তেওঁৰ এই 10খন মিটিং হ'ল, প্ৰত্যেক মিটিঙৰ তেখেতৰ এটা এক্সপেণ্ডিচাৰ ষ্টেটমেণ্ট এটা থাকে তাত। সেই কিউ শ্বীটখন আকৌ ভিডিঅ' ভিউইং টীমে কি কৰে, সেইখন আকৌ পৰীক্ষা কৰি চায় যে সঁচা নে মিছা। ভিডিঅ' ভিউইং টীমৰ যিটো মানে অবজাৰ্ভেশ্যন ডেট ইজ, সেইটোৱে আমি লাষ্টত কাৰেক্ট বুলি ধৰি পেলাই সেইটো এক্সপেণ্ডিচাৰ তেখেতসকলৰ এক্সপেণ্ডিচাৰ ৰেজিষ্টাৰ সেইটো ৰেজিষ্টাৰ কৰা হয়। আৰু আপোনালোকে জানে যে এজন কেণ্ডিডেটৰ বৰ্তমান এইবাৰৰ কাৰণে 95 লাখ ইজ দি এক্সপেণ্ডিচাৰ লিমিট এজন কেণ্ডিডেট ফৰ দিছ ইলেকশ্যন, তেখেতসকলে 95 লাখ ব্যৱহাৰ কৰিব পাৰিব। তাৰপিছত আমাৰ আছে মেটেৰিয়েল চেল, আমাৰ মেটেৰিয়েল চেল এইবাৰ হ'ব, মেটেৰিয়েল ডিচপেচ হ'ব আমাৰ আই এচ বি টিৰ পৰা, তাৰপৰা আমাৰ 26 তাৰিখৰ দিনা পি টু মানে দুদিন আগতে যাব লগা আমাৰ পলিং ষ্টেচনখিনি যাব, তাত 24 তাৰিখে হ'ব, 26 তাৰিখে যিহেতু ইলেকশ্যন, আমাৰ 24 তাৰিখে পি টু পলিং ষ্টেচনখিনি যাব, আই এছ বি টিৰ পৰাই যাব, আৰু তাৰ পিছদিনাখন আমাৰ যিখিনি P1 পলিং ষ্টেচন সেইখিনি যাব। আমাৰ ইয়াতে গোটেই ডিষ্ট্ৰিক্টত আছে 54টা পি টু, তাৰে ভিতৰত আমাৰ ইয়াত আছে 25টা আৰু বোকাজান ডি ইৰ আণ্ডাৰত আছে 29টা, আৰু ইণ্টাৰমিডিয়েট যিটো আমাৰ EVM ৰখা জেগা থাকে সেইটো বোকাজানত এটা আছে, কিন্তু আমাৰ ইয়াতে নাই। তাৰমানে তেখেতসকল গৈ সেইদিনাখনেই তেওঁলোকৰ পলিং ষ্টেচন পাব, হয়তো খোজকাঢ়ি যাব 2-4 ঘণ্টা আৰু গৈ দেৰিকৈ পাব, সেইকাৰণে আমি মাজৰ দিনটো তেওঁলোকক এটা গেপ দিয়া গৈছে। তো এইখিনি আমাৰ থাকিলে যে আপোনালোকে আই এছ বি টিত দেখিব ডিচপেচ চেণ্টাৰ আছে, ৰিচিভ চেণ্টাৰ তাতেই আছে, আমাৰ ষ্ট্ৰং ৰুম আই এছ বি টিতে হ'ব, আমাৰ কাউণ্টিঙো আই এছ বি টিতে হ'ব। আমি 2-5-6 দিন আগৰ পৰা আমি আই এছ বি টিৰ পৰা আমি আমাৰ অফিচ শ্বিফ্ট কৰিম আৰু তাতে আমি বহিম। হয়, মিডিয়া চেলো তাতে আমাৰ থাকিব পাৰিব, আপোনালোকৰ কাৰণেও তাত সুব্যৱস্থা কৰা হৈছে। এইখিনিতে মই ক'ব বিচাৰিছোঁ মিডিয়া চেলৰ কথা আহোঁতে, আপোনালোকে জানে যে মিডিয়া চেল এটা গঠন হৈছে, আমাৰ অৰুণাভ জ্যোতি বৰুৱা তাৰে ইনচাৰ্জ হৈছে, আৰু কাৰণ আমি আগতে এখন মিটিং পাতিছিলোঁ আপোনালোকৰ লগত। সেই মিডিয়া চেলত আপোনালোকে যি ইনফৰ্মেশ্যন বিচাৰিব সকলো ইনফৰ্মেশ্যনে পাব, আৰু অৰুণাভ জ্যোতি বৰুৱাৰ নাম্বাৰটো আপোনালোকে লৈ ল'ব, তেখেতে আপোনালোকক ইনফৰ্মেশ্যন দি দিব সকলো ইনফৰ্মেশ্যন ৰিগাৰ্ডিং দি প্ৰিপেয়াৰনেছ, ৰিগাৰ্ডিং দি পোল, আপোনালোকে ইনফে সদায় বিচাৰিলেও আপোনালোকে এটা এটা ইনফৰ্মেশ্যন আপোনালোকে পাব পাৰে। আৰু দ্বিতীয় কথা, আপোনালোকক এচেনচিয়েল ছাৰ্ভিচ ধৰি পেলাই যিসকলৰ ECI ৰিকগনাইজ আমাৰ মিডিয়া পাৰ্চন আছে তেখেতসকলক আমি পোষ্টেল বেলট দিম,
তেখেতসকলে পোষ্টেল বেলটৰ যোগেদি এই ভোট দিব পাৰিব। আমি ৰখি আছোঁ ই চি আই ৰিকগনাইজ, যিখিনি আমি অলৰেডি নাম পঠালোঁ, 43 জন আমাক ডি আই পিৰৈ দিছিলে আৰু সেইখন ঘূৰি আহিব। যেতিয়া উইথ পাছ আহিব তেতিয়া আমি পোষ্টেল বেলটৰ আপোনালোকৰ ব্যৱস্থা কৰি দিওঁ, আপোনালোকে মিডিয়া চেলৰ পৰা সেই পোষ্টেল বেলত ল'ব পাৰিব। গতিকে এইখিনি ব্যৱস্থা আপোনালোকৰ কাৰণে কৰা হৈছে। আৰু তাৰোপৰি জানে যে পোষ্টেল বেলত এইবাৰ আমাৰ যিখিনি পলিং পাৰ্চনেল আছে তেখেতসকলেও আমি পোষ্টেল বেলত ফেচিলিটেশ্যন চেণ্টাৰ কৰিম থাৰ্ড ৰাউণ্ড অফ পলিঙত, তাৰমানে 17, 18, 19, 20ত আমাৰ য'ত ডিফু কলেজত ট্ৰেইনিং হ'ব তাত আমাৰ যিখিনি প্ৰিজাইডিং আৰু পলিং আছে তেওঁলোকে ভোট দিব পাৰিব। তেওঁলোকৰ কাৰণে সেইটো আমি সুব্যৱস্থা ৰাখিম। তাত ভোট ইজ এগেইন এ বুথ, মানে একেবাৰে সেইটো বুথৰ নিচিনাই হ'ব। তাতে পলিটিকেল পাৰ্টিও নিজৰ পলিং এজেণ্ট ৰাখিব পাৰিব আৰু আমাৰ যিখিনি অন ডিউটি যিখিনি মানুহ আছে তেওঁলোকে দিব। আৰু পুলিচ ৰিজাৰ্ভত আমি তেনেকৈ পুলিচৰ কাৰণে সেইটো আমি ফেচিলিটেশ্যন কৰি দিওঁ। আপোনালোকে ডেটটো গম পাই যাব কোনদিনাখন আমি সেইটো দিম। কিমান নাম্বাৰ্ছ আমাৰ পি ডি আহে সেইটোৰ ওপৰত আছে যে কেইটা দিম আৰু কেইদিন আমি সেই ভোটটো ল'ম। তাৰোপৰি এটা আমাৰ ডি চি অফিচত থাকিব, সেইটোত এচেঞ্চিয়েল ছাৰ্ভিচ, যেনেকৈ আপোনালোকক যিখিনি আমাৰ পি ভি দিয়া হ'ব আপোনালোকে ডি চি অফিচত আপোনালোকৰ ভোটটো কাষ্ট কৰিব পাৰিব। বিফ'ৰ দি ডে অফ, মানে পল ডে'ৰ আগতে আপোনালোকে কাষ্ট কৰিব পাৰিব। আৰু আমাৰ এই ফেচিলিটেশ্যন চেণ্টাৰ কিন্তু ডিচপেচ ডেটতো আমাৰ আই এছ বি টিত থাকিব। সেইখিনি আমি এইমতে আমি হেৰি কৰিছোঁ। তাৰোপৰি আপোনালোকে জানে যে পোষ্টেল বেলট দি এইবাৰ 85+ ভোটাৰক আমি অলৰেডি 12D বুলি যিখন ফৰ্ম আছে সেইখন আমি বি এল অ'সকলক দি দিছোঁ। আৰু তেখেতসকলে আমাক জনাই আছে যে তেখেতসকলৰ এটা এটা পলিং চিষ্টেমৰ আণ্ডাৰত কিমানজন 85+ ভোটাৰ আছে হু আৰ উইলিং টু ভোট ফ্ৰম দেয়াৰ হোম। কিছুমান 85+ ভোটাৰ আছে কিন্তু তেওঁলোকে পোষ্টেল বেলটত ভোট দি নিদিয়ে, পলিং চিষ্টেমলৈ আহি দিয়ে। গতিকে মানুহৰ যিসকলে কৈছে সেইসকলৰ নাম আমি ৰাখিছোঁ আৰু আমি সেইটো 24 তাৰিখৰ আগত P-2ৰ আগত আমি সেইমতে ডেট ঠিক কৰি পেলাই তেখেতসকলৰ পৰা সেই ভোট অনাৰ আমি ব্যৱস্থা কৰিছোঁ। লগতে 85+ PWD যিসকল শাৰীৰিকভাৱে অক্ষম লোক আৰু কিন্তু 40% তেখেতসকলৰ মানে ডিচএবিলিটি হেৰি চাৰ্টিফিকেট থাকিব লাগিব, তেখেতসকলৰ কাৰণে আমি অলৰেডি এইখিনি ব্যৱস্থা আমি কৰা হৈছে। তাৰপিছত আমি আমাৰ আই কাৰ্ড চেল আছে, তাৰে আমাৰ আৰাধনা বাইদেউ তাৰে হেৰি আই কাৰ্ড চেলে অলৰেডি আমাৰ মানুহখিনিয়ে প্ৰিজাইডিং পলিং আমি ফাৰ্ষ্ট ৰাউণ্ডত বহুতখিনিক আমি আই কাৰ্ড দিবই পাৰিলোঁ আৰু এনেকৈ আমাৰ চলি থাকিব। আৰু আপোনালোকৰ যিখিনি ৰিকগনাইজ আমাৰ প্ৰেছ আছে তেখেতসকলৰ আই কাৰ্ডসমূহ কিন্তু ই চি আইৰ পৰা আহিব আৰু সেইখিনি আমাৰ ডি আই পিৰ আপোনালোকৰ লগত কণ্টেক্ট কৰি আৰু মিডিয়া চেলে আপোনালোকক জনাব। ভিডিঅ'গ্ৰাফী চেল বুলি নহয়, ভিডিঅ'গ্ৰাফী ইজ এ পাৰ্ট এণ্ড পাৰ্চেল অফ এক্সপেণ্ডিচাৰ মনিটৰিং চেল, যাতে তাৰ পৰাই ভিডিঅ'গ্ৰাফাৰ আৰু প্ৰত্যেকটো ইভেণ্টেই আপোনালোকে জানে যে আমি ভিডিঅ'গ্ৰাফ কৰিব লাগে আৰু সেইকাৰণে আমি ৰাখিছোঁ। ৰিভাৰ চেল এণ্ড কণ্ট্ৰল ৰুম এইটো খুব ইম্পৰ্টেণ্ট, 1952 টোল নাম্বাৰ আপোনালোকে যেতিয়া ৰাতি 2 বজাতো মাৰি চাব মোৰ মতে সেইটো ৰেছপঞ্চ পাব, কাৰণ মই নিজে ৰেছপঞ্চ পাইছোঁ। NGSP পৰ্টেল ফৰ অনলাইন ফাইলিং অফ কমপ্লেইণ্টছ আছে, সেইটো ফৰ পিপুল। চি ভিজিল এপ আছে মানুহৰ কাৰণে, তেওঁলোকে যিকোনো এটা যদি ভায়লেশ্যন দেখে পটককৈ ফটোখন উঠাই সেই এপত দি দিব পাৰে আৰু আমি সেইটো লগে লগে উইদিন 100 মিনিট আচলতে আমি সেইটো ডিছপ'জ কৰিব লাগিব তেওঁৰ কমপ্লেইনটো। গতিকে আমাৰ সেই চি ভিজিলৰ পৰা যিখিনি আহে লগে লগে আমাৰ এটাটো কুইক ৰেছপঞ্চ টীম থাকে, এটা FST থাকিব, SST থাকিব, যোনেই এভেইলেবল সেই সময়ত আমি তেখেতক কৈ ছেক্টৰ অফিচাৰ জোনেল অফিচাৰৰ ইয়াত ৰোল আছে, আমি ছেক্টৰ জোনেলকো ক'ব পাৰোঁ যে আপোনাৰ ছেক্টৰত এইটো আপুনি ক'ত আছে আপুনি তালৈ যাওক আৰু এইটো আপুনি শুদ্ধ কৰক। ডিপেণ্ডিং অন দি নেচাৰ অফ দি কমপ্লেইন আমি এই তেওঁলোকক আমি সেইটো ডেলিগেট লগে লগে কৰি দিব পাৰিম। এইখিনি আমি কৈছোঁ আমাৰ ট্ৰান্সপৰ্ট ৰিকুৱাৰমেণ্ট, এইবাৰ এটা ট্ৰান্সপৰ্ট ৰিকুৱাৰমেণ্ট আমাৰ ট'টেল ট্ৰান্সপৰ্টেশ্যন ৰিকুৱাৰমেণ্ট 456 ভেহিকল আৰু 456 আমাৰ অলপ শ্বৰ্টফল আছে, যিটো কাৰণে আমি গুৱাহাটীত আমি হেড অফিচত আমি জনাইছোঁ তেখেতসকলে সেই শ্বৰ্টফলটো দিব। আৰু আমাৰ এতিয়া ইলেকশ্যনটো আমি কালি দেখিলোঁ যে গোলাঘাটৰ লগত ক্লেছ হোৱা নাই, ডিমাপুৰৰ লগতো ক্লেছ হোৱা নাই, গতিকে আমি নেইবাৰিং গোলাঘাটৰ পৰা আৰু যোৰহাটৰ পৰা বোধহয় কিছুমান গাড়ী আমি পাম, সেইধৰণে আমাৰ এইটো কামটো চলি আছে। এইখিনিয়ে আমাৰ প্ৰথম আপোনালোকক জনাব লগা কথা আছিলে। ইয়াৰ উপৰি কিবা প্ৰশ্ন থাকিলে মই উত্তৰ দিব পাৰিম।
আসনি কোনো হেৰি কৰিব নোৱাৰিব আপোনাক আমি মডেল কোডৰ ওপৰত বিশেষভাৱে এতিয়া জনাম ভায়োলেশ্যন হ'ব হয় নতুনকৈ নহ'ব কিন্তু ধৰক এনৰেগাত এটা কাম ক'ৰবাত হৈ আছে এনৰেগাটোত ৰাইট টু ৱৰ্কৰ আণ্ডাৰত এনৰেগা আহি যায় কাৰণে সেই এনৰেগা কামটোত হৈ থাকিব পাৰিব এট দি চেম টাইম সেই ৱেজেছখিনি মানুহখিনিয়ে পাব পাৰিব এইটো কিছুমান এক্সেপশ্যন আছে বাকী কিন্তু কোনো ধৰণৰ নতুন আঁচনি কোনো বিতৰণ কাৰ্যসূচী এইখিনি কিন্তু হ'ব নোৱাৰিব আপোনালোকক ডিটেইলছত আমি এম চি চিৰ বিষয়ে এতিয়া জনাম আমাৰ অফিচাৰ আছে হোমেন গোহাঁই বৰুৱা তেখেতে এম চি চিৰ জন কিছুমানে দোকানত অনলাইনত এপ্লাই কৰে কাৰ্ডবিলাক বৰ্তমান ইলেকশ্যন আগত আহি যাব নে ভোটাৰ নাম চেঞ্জ কৰা তাৰপিছত যিকেইটা ভোটাৰ আঁচনি কোনো হেৰি কৰিব নোৱাৰিব আপোনালোকক আমি মডেল কোডৰ ওপৰত বিশেষভাৱে এতিয়া জনাম ভায়োলেশ্যন হ'ব হয় নতুনকৈ নহ'ব কিন্তু ধৰক এনৰেগাত এটা কাম ক'ৰবাত হৈ আছে এনৰেগাটোত ৰাইট টু ৱৰ্কৰ আণ্ডাৰত এনৰেগা আহি যায় কাৰণে সেই এনৰেগা কামটোত হৈ থাকিব পাৰিব এট দি চেম টাইম সেই ৱেজেছখিনি মানুহখিনিয়ে পাব পাৰিব এইটো কিছুমান এক্সেপশ্যন আছে বাকী কিন্তু কোনো ধৰণৰ নতুন আঁচনি কোনো বিতৰণ কাৰ্যসূচী এইখিনি কিন্তু হ'ব নোৱাৰিব আপোনালোকক ডিটেইলছত আমি এম চি চিৰ বিষয়ে এতিয়া জনাম আমাৰ অফিচাৰ আছে হোমেন গোহাঁই বৰুৱা তেখেতে এম চি চিৰ জন কিছুমানে দোকানত অনলাইনত এপ্লাই কৰে কাৰ্ডবিলাক বৰ্তমান ইলেকশ্যন আগত আহি যাব নে এইকেইটা ভোটাৰ নাম চেঞ্জ কৰা তাৰপিছত যিকেইটা ভোটাৰ আমাৰ কাৰ্বি আংলং ডিষ্ট্ৰিক্টতো 5,12,000 হ'ল বাকীখিনি মই আপোনাক দি আছো নতুন ভোটাৰ কিমান হ'ব নহয় সেইটো আমাৰ আছে ইনফৰ্মেশ্যনো মই আগতে আপোনালোকক দিছিলোঁ নেকি যেতিয়া আমাৰ ড্ৰাফ্ট পাব্লিকেশ্যন হৈছিলে মানে টোটেল ভোটাৰৰ আচলতে আমাৰ ইয়াতে টোটেল ভোটাৰ যিমান আছে নতুন এপ্লিকেশ্যন আমি পালোঁ 1.55%হে আমাৰ নতুন এপ্লিকেশ্যন আমাৰ হৈছে আৰু 18-19 ইয়াৰ্ছ 19-20 কিন্তু আকৌ আমাৰ ভোটাৰখিনি বহুত বেছি আছে অলমষ্ট 27% মোৰ এইটো মনত আছে আমি আপোনালোকক এবছলিউট নাম্বাৰটো আমি দি দিম 50-15051 কাৰ্ড অলৰেডি প্ৰিণ্টিঙত গুচি গৈছে সেইকাৰণে এইখিনি আহি যাব বিফৰ ইলেকশ্যন আমি তেখেতসকলক দিব পাৰিম আমি তেখেতসকলক মানে এনেকুৱা আজিকালি চিষ্টেমটো খুব ভাল ক'ৰ ডিপাৰ্টমেণ্ট অফ পষ্টে তেওঁলোকৰ ঘৰ ডেলিভাৰ কৰি দিব আৰু যদি কিছুমান কেতিয়াবা হয় কি পষ্টেলে ঘূৰাই দিয়ে যে আমি এই এড্ৰেছটো নাপালোঁৱে তেতিয়া সেইখিনিহে আমি বি এলৰ থ্ৰু দি দিম পাৰ্টিকুলাৰ সেই বি এলজনে সেইখিনি আমি বি এলৰ থ্ৰু দি দিম কিন্তু অট'মেটিকেলি ইট উইল কাম টু দেয়াৰ ৰেচিডেঞ্চ তেওঁলোকৰ ৰেচিডেঞ্চত তেওঁলোকে যদি সঁচাকৈ শুদ্ধ এড্ৰেছ দি থৈছে তেনেহ'লে তেওঁলোকে পাই যাব